হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? মোৰ আৰ্ট এণ্ড নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই পাস্তা বনাম বুলি ভাবিছোঁ, গধূলি হ'ল, পাস্তা বনাব ওলাইছোঁ, সেইবাবে ভিডিঅ'টো কৰিলোঁ। ভাবিলোঁ নিজে মই কেনেদৰে পাস্তা বনাওঁ আপোনালোকক এই ভিডিঅ'টোৰ যোগেৰে এবাৰ দেখুৱাই দিওঁ। আহকচোন, পানীখিনি গৰম হৈ গৈছে, ইয়াতে এতিয়া পাস্তাখিনি দি দিম। পাস্তাখিনি দি দিলোঁ, ইয়াতে এতিয়া নিমখ অলপমান দি দিম। আৰু এক চামুচ তেল দি দিম ইয়াতে। এয়া তেল দি দিছোঁ এক চামুচ। এতিয়া অলপমান টাইম বইল হ'ব দিম। তেল এইটো বাবে দিয়া যায় যেন পাস্তাখিনি লাগি নধৰে। এইখিনি বইল হৈ গৈছে, এনেকৈ বইল হৈছেনে নাই, এনেকৈ এটা হৈ গৈছে, বহুত ধুনীয়াকৈ হৈ গৈছে। এতিয়া এইখিনি এইখিনি এতিয়া পানীখিনি নিগৰাই লৈছোঁ। নহ'লে লাগি ধৰিব যদি এনেকৈ পানী সেইখিনিলৈ থৈ দিয়া যায়। সেইবাবে এনেকৈ নিগৰাই লৈছোঁ, পানীখিনি যাব দিছোঁ, তেল দি দিছোঁ, এইখিনি ধুনীয়াকৈ ওলাই লৈ থৈ দিছোঁ, লাগি যোৱা নাই। পানীখিনি ধুনীয়াকৈ নিগৰাই লৈছিলোঁ মই। ইয়াতে মই এতিয়া আদা নহৰু এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ, অলপমান দি দিছোঁ। তাৰপাছত ইয়াতে জলকীয়া দি দিম। জলকীয়াখিনি সৰু সৰুকৈ টুকুৰা কৰি কিনে দি লৈছোঁ, চাৰে পাঁচটা একেলগে কাটি থৈছিলোঁ যে সকলো একেবাৰে। তাৰপিছত ইয়াতে এতিয়া পিঁয়াজ দি দিম। পিঁয়াজখিনি মই সৰু সৰুকৈ কাটি লৈছিলোঁ, তিনিটা পিঁয়াজ দিছোঁ ইয়াতে মই। পিঁয়াজখিনি অলপমান ভাজি ল'ম। এতিয়া ইয়াতে বিলাহী দি দিম। বিলাহী মই তিনিটা কাটি লৈছোঁ সৰু সৰুকৈ, আৰু মই আজি কাটিয়ে দিলোঁ, নহ'লে বিলাহীখিনি পিচি ল'লেও ল'ব পাৰে। মই আৰু আজি পিচি লোৱা নাই, এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ। আৰু ইয়াতে চব্জিও কিছুমান এড কৰিব পাৰে, মই দিয়া নাই চব্জি, গাজৰ, বিন, কেপচিকাম এনেকৈ দিব পাৰে এইবোৰ, কিন্তু মই দিয়া নাই আৰু একো, নৰ্মেল ধৰণে আজি বনালোঁ। আপোনালোকে যদি চব্জি দিব বিচাৰে দিব পাৰে। এতিয়া মই ইয়াতে সকলো নিমখ হালধি মছলাখিনি দি দিওঁ অলপ অলপ।
তাতে বিরা ধনিয়া মিক্স হয়ে আছে হয়ে গেছে পাস্তাখিনি লাস্টত ধনিয়া দি দিব পাৰি মই ধনিয়া দিয়া নাই আজি ধনিয়া থাকিলে ধনিয়া কাটি দি দিব পাৰি আমার পাস্তা হয়ে গেল নিমখটো এবার চাই লো ঠিক আছে না নাই পাস্তাখিনি হয়ে গেল আপনাদেরকে এবার এনেদরে বনাই খাই চাব কেনেকুৱা লাগে মই আজি একদম সিম্পল ধরনের বনাইছো হয়ে গেল দেখিছে কেনেকুৱা ধরনের হয়েছে ইয়াতে মই বেছি একো বিশেষ একো দিয়া নাই আপনাদেরকে এবার এনেদরে বেশি টাইম নলগ টাইম নাই যদি এনে ফটাফট জ্বলে জ্বলে এনেকে বনাই খাব পারে হয়ে গেল রেডি কেনেকুৱা লাগিছে আজি গধূলি নাস্তা হয় তুমি বনাইছা তো কেনেকুৱা লাগিছে মই খাই চাওঁ এবাৰ মইহে কম হয়নে নহয় দেখিছে খোৱা মা কেনেকুৱা লাগিছে সঁচাই নে খোৱা আর ভাটি আহাই নাই
এফালে মই খাব লৈছো। আমি সকলোৱে খালো, খোৱা লোৱা হৈ গ'ল আৰু সকলোৱে ভাল হোৱা বুলি কৈছে, সকলোৱে খালে। আৰু আজি ভিডিঅ'টো এইখিনিতে সমাপ্ত কৰিছোঁ। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে সকলোকে ধন্যবাদ। আৰু ভিডিঅ'টো যদি ভাল লাগে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।